পদত্যাগ নকৰে এনবিৰণ সিঙে। এনবিৰণ সিঙে ইতিমধ্যে টুইটযোগে এই কথা ঘোষণা কৰিছে, ৰাজপথৰ ৰাজভৱনৰ পথত বাধা দিছিল এনবিৰণ সিঙক আৰু মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ বাহিৰতে বৰ্তমানেও হাজাৰ হাজাৰ সমৰ্থকে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। সমৰ্থকে ফালি পেলাইছিল মুখ্যমন্ত্ৰীৰ পদত্যাগ পত্ৰ। ৰাজ্যপাল অনুসূয়া উইকে সাক্ষাৎ কৰাৰ কথা আছিল বীৰেণ সিঙৰ। পৰিস্থিতি শান্ত হলে চি এম পদৰ পৰা পদত্যাগ কৰাৰ কথা ইতিমধ্যে ঘোষণা কৰিছিল। পৰৱৰ্তী সময়ত ৰাষ্ট্ৰপতি শাসন জাৰি কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। নিশা গৃহমন্ত্ৰী অমিত শ্বাহ, গৃহ সচিব অজয় কুমাৰ ভাল্লাৰ লগত বৈঠক বীৰেণ সিঙৰ। বৈঠকৰ পিছতে তৎপৰ হোৱা দেখা গৈছিল মুখ্যমন্ত্ৰী এনবিৰণ সিঙক। আৰু দেখিবলৈ পোৱা গৈছে শেহতীয়াকৈ মণিপুৰৰ মুখ্যমন্ত্ৰী এনবিৰণ সিঙে ইতিমধ্যে যি পদত্যাগ পত্ৰ দিয়া কথা আছিলে সেই তাৰ পিছতে পদত্যাগ নকৰে বুলি ইতিমধ্যে টুইটযোগে জনাইছে, এই কথা ঘোষণা কৰিছে। ৰাজভৱনৰ পথত বাধা দিছিল বীৰেণ সিঙক। মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ বাহিৰত বৰ্তমানেও দেখিবলৈ পোৱা গৈছে হাজাৰ হাজাৰ সমৰ্থকৰ ভিৰ, আৰু সমৰ্থকে ফালি পেলাইছিল মুখ্যমন্ত্ৰীৰ হাতৰ পৰা পদত্যাগ পত্ৰ লৈ পেলাই ফালি পেলোৱা দেখিবলৈ পোৱা গৈছিল। ৰাজ্যপাল অনুসূয়া উইকে সাক্ষাৎ কৰাৰ কথা আছিল এনবিৰণ সিঙৰ। পৰিস্থিতি শান্ত হলে চি এম পদৰ পৰা পদত্যাগ কৰাৰ কথা ইতিমধ্যে ঘোষণা। পৰৱৰ্তী সময়ত ৰাষ্ট্ৰপতি শাসন জাৰি কৰাৰো সম্ভাৱনা প্ৰকট হৈ পৰা দেখিবলৈ পোৱা গৈছে। নিশা গৃহমন্ত্ৰী অমিত শ্বাহ, গৃহ সচিব অজয় কুমাৰ ভাল্লাৰ লগত বৈঠক বীৰেণ সিঙৰ। আৰু বৈঠকৰ পিছতেই তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছিল মুখ্যমন্ত্ৰীগৰাকীক, যিহেতু উত্তপ্ত হৈ আছে মণিপুৰ। আৰু তাৰ মাজতে তিনি মেৰ পৰা যিহেতু গোষ্ঠীগত সংঘৰ্ষ, আৰু এই সংঘৰ্ষ দেখিবলৈ পোৱা গৈছে মণিপুৰত বৰ্তমানেও শাম কটা নাই। আৰু ইয়াৰ মাজতে শুকুৰবাৰে মণিপুৰৰ মুখ্যমন্ত্ৰী এনবিৰণ সিঙে পদত্যাগ কৰাৰ কথা সিদ্ধান্ত গ্ৰহণ কৰিছিল, কিন্তু বীৰেণ সিঙৰ সমৰ্থকত একাংশ একতা প্ৰদৰ্শন কৰি মণিপুৰৰ বিভিন্ন মহিলা সংগঠনৰ মহিলাসকলে ইম্ফলত লুপিলাল কমপ্লেক্সৰ সন্মুখত মুখ্যমন্ত্ৰী এনবিৰণ সিঙৰ পদৰ পৰা পদত্যাগ কৰাত বাধা দিয়ে। কেৱল ইমানেই নহয়, এই মহিলাসকলে ফালি পেলাইছিল মুখ্যমন্ত্ৰী এনবিৰণ সিঙে যি পদত্যাগ পত্ৰ লৈ গৈছিলে সেই পদত্যাগ পত্ৰ ফালি পেলোৱা দেখিবলৈ পোৱা গৈছিল। আৰু তাৰ মাজতে পদত্যাগ নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে বীৰেণ সিঙে। ইতিমধ্যে টুইটাৰত এই কথা ইতিমধ্যে তেওঁ জনাইছে, এই গুৰুত্বপূৰ্ণ সময়ত মই স্পষ্ট কৰিব বিচাৰোঁ যে মই মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগ নকৰোঁ বুলি ইতিমধ্যে এনবিৰণ সিঙে টুইটযোগে জনোৱা দেখিবলৈ পোৱা গৈছে।